हाय फ्रेंड वेलकम बैक टू माय यूट्यूब चैनल पिंकी पाकघर आपनलोक सकलोके आदरणी जनाइछो। आजि मय खूब टेस्टी एटा रेसिपी लैछो, भाबिलु रेसिपीटो आपनलोकर लगत शेयर करू। बाकी आपनलोकर की खबर बारो, सकलो भाले आसेने? कमेन्ट जुगेदि निश्चय जनाबो। आमार बारो बर्तमान ठीके आसो, ठीके ना थाकिलो भिडियो मेन्टेन करिबो लागे, तो हे कारणे भाबिलु किबा एटा बनाओ आको आपनलोकर लगत शेयर करू। किन्तु बस्तुतु आपनलोके हयतो अलप आसैत होय जाबो। आज मैं पेलाय दिया बस्तुरे एटा आपनलोकक रेसिपी बनाय देखाम, जेतु बहुते टेस्टी होय खाबोले। आरो आपनलोके इयार आगरतु भिडियोत मय जेखिनि आपनलोकर लगत शेयर करिलु मोर मनर कथाखिनि बा मोर घरत चलि थका कथाखिनि, हेय भिडियोतु सकलुए इमान धुनिया धुनियाके सबै कमेन्ट दि पेलाय मोक चिंता नकरिबोले बा एनेका सकलु ठीक होय जाबो एनेका धरणके कय उत्साहित करिसे, বা সকলো মোর লগতে আছে সাপোর্ট দিছে, তেখেতসকলক বহুত বহুত ধন্যবাদ। কারণ খুব দুঃখ সকলোতে আপোনালোকে মোক ইমান ধুনিয়াকে সাপোর্ট কৰি আছে, হেতু কাৰণে তেনেহলে বেছিকে কথা দীঘল কৰি নাথাকো, বলক তেনেহলে ৰেচিপিটোলে আগবাহু। ৰেচিপিটোলে মই আগবাহু, এয়া মই গোটেইখিনি যোগাৰ কৰি থৈছো। আৰু আপোনালোকক মই আচৰিত কৰি দিবলগীয়া আজিও কিবা এটা বস্তু আনিছো, হেতু হৈছে আজি ৰেচিপিটো জিকা আৰু আলুৰ বাকলিৰ পকৰি। এয়া দেখিছেনে, এইখিনি মই আলু বেলেগ কামত ব্যৱহাৰ কৰিছিলোঁ। এয়া মই আলুৰ বাকলিখিনি ধুনীয়াকে নিমখ দি নাই কমেও 10 বাৰমান মই ঘঁহি ঘঁহি পানীত ধুই লৈছো। আৰু জিকাৰ এয়া কোমলীয়া জিকাৰ বাকলি, ইয়াত এটা জিকাৰ বাকলি আৰু এটা ডাঙৰ চাইজৰ আলুৰ বাকলি আছে। আৰু মাটি দালি বনাইছিলোঁ, তাৰ सुपुरा खिनि आसिले एखिनि, तार माने गुटै खिनि पेलाय दिया बस्तुरे मय आजि रेसिपिटु रेडी करिम। आपनलोके बिश्वास करक खाइ खुबे भाल पाबो आरो ट्राई करिले आरो खुबे भाल लागे। आरो एटा लै लैछु मिडियम साइजर प्याज, केतेमान लै लैछु केसा जलकिया आरो नहरु लै लैछु 4-5 फुटामान होरु होरु। आरो ए बाटीटुते एक मुठि चाउल एक मुठि मुसुर दालि तियाय लैछु। এই মাটি দালি সুপুরাটো মোর পকৰি ৰেচিপি এটো আছে আগতে ভিডিও দিয়া, আপোনালোকে চেক কইলে গম পাব। কিন্তু এইখিনি মই এটা পেলাই দিয়াতকে ভাবিছো ইয়াৰ লগতে দি দিও, খাই বেয়া নালাগে। এনে এনে মেইন পকৰিটো হৈছে কি আলু আৰু চিকাৰ বাকলি, তো তাত মুসুৰ দালিৰ ফলনি আপোনালোকে বেচনো দিব পাৰে, কিন্তু মই মুসুৰ দালিখনে দি দিছো। এতিয়া আমি আর কি হব কাম, মিক্সি জারটোত গোটেইখিনি বস্তু এটা এটাকে দিয়ার। জিকাখিনি বাকলিখিনিও মই ধুনিয়াকে সৰু সৰুকে কাটি, এয়া একদম সফট হয়, ধুনিয়াকে ভাঙি গৈছে, হেৰি কৰি লৈছো, কাটি লৈছো, ভালকে ধুই পখালি লৈছো। আলু বাকলিখিনিও লৈ লৈছো আৰু ইয়াতে মাটি দালি সুপুৰাখিনিও দি দিছো। এইদৰে সদায় মই আপোনালোকলৈ কিছুমান বস্তু অকণমান আচৰিত ধৰণৰ আনো। কোনোবাই হয়তো ভাবিব পাৰে বাকলির কথা, কিন্তু এটু নেভাবিব, খাই খুবই ভাল লাগে এটু রেসিপি। জলকিয়া কিটাও দি দিছো ইয়াতে আৰু চাউল আৰু দালিখিনিও দি দিম। আৰু চাউল দালিখিনিও মই ভালকে ধুনিয়াকে 4-5 বাৰমান ধুই তাৰপিছত চুপচুপিয়া পানী দি তিয়াই থৈ দিছিলোঁ, এইকাৰণে ধুনিয়াকে কোমলি গৈছে এইখিনি। আৰু ইয়াতে মই পানীটো নিদিওঁ, যদি মই এবাৰ মিক্সি জাৰটো ঘূৰাই যদি অলপ মানে পিচ নাখায় টান টান হয় তেতিয়া মই 2-3 চামুচ পানী দি দিম। এতিয়া মই এইখিনি ভালকে গুড়ি কৰি লওঁ। এয়া মোৰ এইখিনি পিচা হৈ গ'ল, এইছেনে, মই এনেকে পিচি ললোঁ, মই 2 চামুচ পানী দি দিছিলোঁ। আৰু এতিয়া মই এইখিনি ধুনীয়াকে হাতৰে থালত উলিয়াই লওঁ, চাওক এনেকুৱা মিহি হৈছে। ধুনীয়াকে মই হাতেৰে গোটেইখিনি ভালকে উলিয়াই লওঁ। জিকা আৰু আলুৰ বাকলিৰ বিলাক কি হয়, আমিতো পেলাইহে দিওঁ বা গৰু থাকিলে গৰুক দি দিওঁ, কিন্তু কেতিয়াবা এইদৰে বনাই খায়ো খুবেই ভাল লাগে। মই নিজে খাইছোঁ কাৰণে আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু এই ৰেচিপিটো জানেনে, মই কাৰো পৰা শিকা নাই, মই নিজেই মনে মনে ভাবিলোঁ, মনৰ ভিতৰতে ভাবি মই নিজে এদিন বনাই খাই ভাল পায় তাৰপিছৰ বাৰত আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আপোনালোকেও নিশ্চয় এবাৰ ট্ৰাই কৰিব এই ৰেচিপিটো। পেলাই দিয়া বস্তুটোৰে যদি এটা ৰেচিপি হৈ যায়, ভাতকেইটা যদি খাই ভাল লাগে, খুবেই ভাল কথা নহয় জানো।
তাৰপিছতে নৰকিংহ পাত মই ইয়াতে কেটামান এনে টুকুৰা কৰি দিছো জাস্ট আপোনালোকে ইচ্ছা কৰিলে গুটাকেও দিব পাৰে কুমলিয়া পাতটো দিব আৰু পিয়াজটো এইদৰে মিহি মিহিকে মই চুৰিখনৰে কাটি লৈছো পিয়াজখিনি মই কটা হৈ গল এতিয়া মই ইয়াতে দি দিম অকণমান হালধি পাউডাৰ অকণমান দিছো খুব বেছি দিলে মই বেয়া পাওঁ কাৰণে আৰু দি দিম সোৱাদ অনুসৰি নিমখ নিমখটোৱে যিকোনো বস্তুত মেইন নহয় জানো কাৰণ নিমখ খুব বেছি হলেও বেয়া লাগে কম হলেও বেয়া লাগে এতিয়া দি দিম অকণমান অকণমান মছলা তো মই ইয়াতে অকণমান চিকেন মছলা দিম অকণমান আপোনালোকে ইয়াৰ বদলি কিচেন কিঙো দিব পাৰে আৰু অকণমান দি দিম জলকীয়া গুড়া জলকীয়া গুড়াটো মই অকণমান দিছো কাৰণ যিহেতুকে আমাৰ জ্বলা হ'বৰ কাৰণে মই জলকীয়া দিছোৱেই কেঁচা জলকীয়া আৰু ঘৰত সৰু ল'ৰা ছোৱালী থাকিলে আপোনালোকে বনালে জলকীয়া নিদিয়াকেও বনাব পাৰে আৰু দি দিম হাতৰে মই আঙুলিৰে দেখিছেনে ইমানকণ চৌদা দি দিছো এতিয়া আমাৰ বস্তুখিনি দিয়া হৈ গ'ল এতিয়া মই এইখিনি হাতৰে ধুনীয়াকে সানিম আপোনালোকে মচুৰ দালি দালিটোৰ বদলি যদি ইচ্ছা কৰে তাত বেচন আৰু পিঠাগুড়ি পাউডাৰ দিলেও হ'ল পিঠাগুড়িটো দি চাউলটো দি দিলে কি হয় খচখচীয়া হয় সেইটো কাৰণে আৰু দালিটো অকণ দি দিছো মই লগতে কিন্তু দালি আৰু চাউল এইদৰে নিদিলেও হ'ব এইখিনি ভালকে মই হাতেৰে মিক্স কৰি লওঁ এবাৰ এইখিনি মই হাতেৰে ভালকে সানি হাতখন ধুই মই জাষ্ট চামুচখন আনি এইদৰে লৰাই থৈ দিছো এনে হাতেৰে মই ভালকে সানি লৈছো আপোনালোকে ইচ্ছা কৰিলে হাতেৰেও মিক্স নকৰি চামুচেৰেও কৰিব পাৰে এইফালে মই কেৰাহী গেছ অন কৰি কেৰাহী বহাই ৰিফাইন তেল দি দিছো আৰু এইটো পকৰি যিহেতুকে পকৰি বা নথবাটো বৰা ৰিফাইন তেলতে ভাল হয় ভাজিলে এতিয়া মই ইয়াতে দি দি ভাজি যাম সৰু ডাঙৰটো নিজৰ ওপৰত কৰিব আৰু এইটো খালি অকণ চেপেটা কৰিলে ভাল লাগে চেপেটা কৰি দিছো এইদৰে মই দি লৈছো গোটেইখিনি মই নিদিওঁ কাৰণ ভাঙি যাব পাৰে ইটোগা যিটো লাগিলে আৰু গেছটো মই মিডিয়াম কৰি দিছো খুব বহাই দিয়া নাই নহলে ওপৰটো ৰঙা হৈ যাব আৰু ভিতৰটো নিসিজিব সেইকাৰণে এতিয়া লৰাই লুটিয়াই দিম এইদৰে ধুনীয়াকে লুটিয়াবলৈ সুবিধা হয় লাগি মেলি নাযায় আপোনালোকে ইচ্ছা কৰিলে ইয়াতকে কম তেলতো ভাজিব পাৰে ময়ো ইমান তেল দিয়া নাই কিন্তু কেৰাহীটো বহল আৰু ডাঙৰ কাৰণে বহুত বেছি দেখাইছে কিন্তু মই ইমানখিনি তেল দিয়া নাই জোখমতেই দি লৈছো এইখিনি মই ধুনীয়াকে ৰঙচুৱাকে ভাজি লওঁ এয়া পকৰিখিনি মই ধুনীয়াকে লুটিয়াই বগাই ফ্ৰাই কৰি লৈছো দেখিছেনে কালাৰটো কি ধুনীয়া হৈছে আৰু জানেনে এই পকৰিটো যদি আপুনি জাকি নহওক যদি বনাই দিয়ে কোনো বিশ্বাসেই নকৰিব আপুনি যে পেলাই দিয়া বস্তুৰে পকৰি বনাই খুৱাইছে বা নিজে খাইছে খুব ভাল লাগে খাই পেলাই এইখিনি ধুনীয়াকে হৈ গৈছে এতিয়া মই এইখিনি উঠাই লম এয়া পকৰিটোত অলপ খচখচীয়া হলে খাই বেছি ভাল লাগে কাৰণে চাউলৰ গুড়িটো দিবই লাগে এনেকেই মই বাকীখিনিও ভাজি লওঁ ভাজি লৈ পেলাই আপোনালোকক মই আকৌ এবাৰ দেখাই আছো এয়া মোৰ পকৰি ৰেচিপি ৰেডি হৈ গ'ল দেখিছেনে একদম কালাৰটো পুৰা ভেবেলি পাত দি পেলাই যেতিয়া আমি বনাওঁ এনেকুৱা ধৰণৰ হৈছে
कलर तो लगतनो की कथा खाबले जे इमान टेस्टी लागे नहय जानो एतु रेसिपी तो आपन लोगे निश्चय एबार ट्राई करिबो जिका आलुर बाकलिर रेसिपी पकोरी ए रेसिपी तो हसाके बहुते कोनोबाय होयतो खाबो पारे बहुते होयतो आसोइतो होबो पारे जे पेलाय दिया बस्तुरे बनाइसे तो सबसुन की धुनिया लगी से देखिबो जिमान धुनिया लगे खायो गिनु खुबे ভাল লাগে म अकमान प्याज दि गार्निश करि दिसु प्याज तो सबर लगते मिले जेहेतुके एया एबार म आपन लोगो कुसरपा देखाय दिसु आज जदि आपन लोगोर मुरे साधारण रेसिपी तो ভাল লাগিলে तो प्लीज एटा लाइक करि दिबो आरो कमेन्ट बक्सत कमेन्ट करि जनाबो जे आपन लोगोर केनेकुवा लागिले आरो नतुनके जुन सकले भिडिओ चाय आसे भिडिओ जस्ट जदि चाय ভাল লাগে तो चेनेल तो सब्सक्राइब करि मुक आगबाहि जुवात सहाय करिबो आरो काखर बेल आइकन तो प्रेस करि दिबो आजिले तने होले आहिलु कमेन्ट दि पेलाय एनेकुवा होय आमि इजने हिजने सबरे भिडिओ बिलाक चाय जेति आमि कमेन्ट दिउ कमेन्टटुए माने उत्साहित करे आमाक नेक्स्ट भिडिओ तो करिबो कारणे সেইকাৰণে আপোনালোকৰ কমেন্ট আমাৰ কাৰণে বহুত ইম্পৰ্টেন্ট মোৰ কথা বুলি মই কোৱা নাই আমি যি সকলে ইউটিউব চলাও সকলোৰ কথাই কৈছো তো কমেন্ট দি নিশ্চয় আপোনালোকৰ মতামত বা কেনেকুৱা হৈছে জনাব ইয়াৰে যদি কিবা ভুল হৈছে হেতু কব তেনেহলে আহিলু আজিলে সকলো ভালে কুশলে থাকক হাঁহি ফুটিয়ে থাকক তাকে কামনা কৰিছো বাই বাই।